নমস্কার সকলোকে আৰু আজি এটা পুনৰ নতুন ভিডিঅ'লৈ সকলোকে মোৰ চেনেল প্ৰিয়ংকা মাইনা ফুকনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে, নহয় জানো? জনাব আপোনালোক কেনেকুৱা আছে। আৰু মোৰ একদম ভালেই দেই, বৰ্তমান মানে ভালেই আৰু সেইটো কাৰণে আপোনালোকৰ ৰিকুৱেষ্টেড ভিডিঅ' এটা লৈ আহিছোঁ। ভাল কাৰণে লৈ আহিছোঁ আৰু, বেয়া হ'লেনো কিয় লৈ আহিম ন। গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষৰলৈকে একদম ধুনীয়াকৈ চাই যাব আৰু ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে দিওঁ, বেছি দেৰি নকৰি, নহয় জানো? আৰু মই কৈছোঁ যিহেতুকে আপোনালোকৰ ৰিকুৱেষ্টেড ভিডিঅ' আৰু আপোনালোকে বহুতে সুধি আছিলে মোক কথাকেইটামান, গতিকে সেই কথাকেইটামান মানে ক'বলৈ বিচাৰিছোঁ আপোনালোকক। আজি ধুনীয়াকৈ চান্স পাওঁতেই আৰু কৈ দিওঁ বুলি ভাবিছোঁ। বহুত দিনৰ পৰা সুধি আছে আৰু কৈ আছে কেতিয়া দিবা কেতিয়া দিবা, সেইটো কাৰণে আচলতে ভাবিলোঁ জনাই দিওঁ। এটা মানে কি ক'ম, কমন কুৱেশ্যন দেই, সকলোৱে সুধি থকা এটা কমন কুৱেশ্যনটো হ'ল আমাৰ বিয়াখন কেতিয়া। কিছুমানে ভাবিছে চাগে বিয়াখন কেতিয়া, মানে বিয়াটোতো হৈ গ'ল, সকলোৱে জানে আমাৰ বিয়া এতিয়ালৈকে সামাজিকভাৱে আচলতে হোৱা নাই। সামাজিকভাৱে মানে কৈছোঁৱে, জানেই যিসকলে প্ৰথমৰ পৰা ভিডিঅ' চাইছে তেওঁলোকক কৈছোঁ, সকলোৱে গম পায় সামাজিকভাৱে আমাৰ এতিয়ালৈকে বিয়াখন হোৱা নাই, কিন্তু অতি সোনকালে হয়তো হ'ব পাৰে, চাগে হ'ব পাৰে বুলিয়ে কৈছোঁ দেই। মই বৰ্তমান মই মানে ভালদৰে সেইটো কথাত একেবাৰে অৱগত নহয়, একেবাৰে ভালদৰে নাজানো। আমাৰতো সেয়া বিয়া মানে তেনেকৈ হৈ গ'ল, বিয়া হোৱা আজি প্ৰায় এবছৰ হৈ গ'ল আৰু। তাৰপিছত মই আজি ভিডিঅ'টো মানে কথাটো ক'বলৈ লৈছোঁ, কাৰণ বহুতে সুধি আছে যে কেতিয়া হ'ব কি কথা, আকৌ মইতো ঘৰলৈও আজা কৰি আছোঁ। তো বহুতে ভাবিছে যে আমি মানে মিতিৰ হোৱা বুলি এটা নিয়ম থাকে নহয়, ঘৰ উঠা বুলি নিয়ম থাকে, কিছুমান কিছুমান ঠাইত ঘৰ উঠা, কিছুমান কিছুমান ঠাইত মিতিৰ হোৱা বুলি কয়, মানে ইঘৰৰ মানুহ আন ঘৰলৈ যোৱা, মানে আমাৰ ঘৰৰ মানুহ ইয়ালৈ অহা, ইয়াৰ মানুহ আমাৰ তালৈ যোৱা, এনেকুৱা আৰু এটা নিয়ম থাকে। গতিকে তেনেকুৱা আচলতে কোনো ধৰণৰ নিয়ম হোৱা নাই এতিয়ালৈকে, বৰ্তমানলৈকে, কিন্তু অতি সোনকালে চাগে হ'ব, সেইটো আপোনালোকক জনাই দিছোঁ, অতি সোনকালে চাগে হ'ব দেই। মই কিন্তু ভালদৰে একদমেই নাজানো কেতিয়া হ'ব কি কথা, কিন্তু হ'ব লাগিছিলে, সোনকালে হ'ব লাগিছিলে বাৰু। সেইটো আচলতে ডাঙৰসকলৰ কথা, আচলতে ডাঙৰসকলে মানে আগবঢ়াই নিলেহে কামটো বা কথাটো আগবাঢ়িব। মইতো তাত একো এটা ক'ব নোৱাৰোঁ বা দিও হ'লেও একো এটা ক'ব নোৱাৰে, নহয় জানো? গতিকে ডাঙৰসকলেতো নিজে ভাবিব লাগিব, ভাবি চিন্তি কামটো কৰিব লাগিব আৰু। সেইটো কাৰণে এতিয়ালৈকে একো অৱগত নহয় মই সেইটো কথাত কেতিয়া হ'ব কি কথা, কিন্তু সোনকালে যে কিবা এটা হ'ব সেইটো আপোনালোকক জনাই দিছোঁ। আৰু বহুতে সুধি আছিলে, মানে বহুতৰ মতে মানে আচলতে সেই নিয়মটো মানে কি আৰু, সকলোৱে জানেই, চবৰে হয়তো বেলেগ বেলেগ থাকিব পাৰে, কিন্তু আমাৰ ফালে বা মই জনাত মানে প্ৰথমতে ল'ৰাটোৰ ঘৰৰ মানুহ ছোৱালী ঘৰলৈ যায় বুলি গম পাওঁ, বা সকলোৱে কোৱা মতে সেইটোৱে হয়। গতিকে সেইটোৱে আৰু এতিয়া এওঁলোকৰ মানে আমাৰ মানে মোৰ হাজবেণ্ডৰ ঘৰৰ মানুহে সেইটো কেতিয়া ভাবিছে, কেতিয়া যাম বুলি ভাবিছে, সেইটোতো মই ভালদৰে সেইটোতো মই নাজানো, বা মোক হ'লেও কোৱা নাই কথাটো। তেওঁলোকে ভাবিছে যদিও, বা যদিও ভবা নাই, নাজানো আৰু। গতিকে তেওঁলোকে যেতিয়া ভাবে, যেতিয়া বিচাৰে, দেন তেতিয়াহে হ'ব। আদিও ভালদৰে নাজানে, আদিকো মই সুধিছিলোঁ কথাটো, গতিকে আদিও নাজানে, সেইটো কাৰণে মই এতিয়া ক'বলৈ অকণমান অসুবিধা পাইছোঁ। কিন্তু আপোনালোকক এনেকৈ জনাই দিলোঁ কাৰণ বহুতে সুধি আছিলে, কৈ আছিলে, বহুতে হ'ল বুলি ভাবিছিলে আচলতে, নাই হোৱা যে সেইটোকে জনাই দিছোঁ, নাই হোৱা, কিন্তু অতি সোনকালে হ'ব, আৰু যদি হয় আপোনালোকক নিশ্চয় জনামেই, আৰু সেইটোতো ভিডিঅ' নিশ্চয় পাবই, ইমানবোৰ সকলো ভিডিঅ' দি থাকোঁ, প্ৰতিটো মুহূৰ্তই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আহিছোঁ, গতিকে তেনেকুৱা এটা মুহূৰ্ত একেবাৰে বাদ নিদিওঁ, আপোনালোকক নেদেখুৱাকৈ কেতিয়াও নাথাকোঁ, নিশ্চয় দেখুৱাম। গতিকে সেই আৰু সেইটো কথা, মানে সেই কামটো মানে যদি হয়, মানে আমাৰ যদি সেই সামাজিকভাৱে বিয়াখন পতা হয়, আপোনালোকক নিশ্চয় মই মাতিম, ইনভাইট কৰিম, গতিকে আহিব লাগিব সকলো। একদম এতিয়া কৈছোঁ আৰু, আগতীয়াকৈ কৈছোঁ, হয়নে নহয় নাজানো, কিন্তু মোৰ মতে হ'ব চাগে, আৰু যদি সময় আৰু পৰিস্থিতিয়ে মিলায় তেতিয়াহ'লে পাতিব লাগিব মানে ভালদৰে আৰু। সেয়াই, বাকী আৰু হঠাতে কৰিব পৰা কামো নহয় আচলতে, কাৰণ আপোনালোকে জানেই বহুতখিনি
বহুতখিনি কাম থাকে, বিয়া বুলি ক'লেতো ঘপককৈ হৈ নাযায়, আৰু মিতিৰ হোৱা কথাটো সেইটো পটককৈ হৈ নাযায়, বহুতখিনি যা যোগাৰ কৰিব লাগিব আগৰ পৰা, গতিকে সেয়াই সেইটো কাৰণেও আৰু তেনে এনেকৈ কৈ দিছোঁ। বাকী এইটো এইটো কুৱেশ্যন ইমানেই আছিলে আৰু বাকী নেক্সট কুৱেশ্যন কৈ আছোঁ। বহুতেই সুধি আছিলে এটা কুৱেশ্যন যে আদিৰ কোৱালিফিকেশ্যন কিমান, মানে মোৰ মানুহজনৰ কোৱালিফিকেশ্যন কিমান, এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আদি আচলতে কি ক'ম, মোক কোৱা মতে আচলতে দেই আদিৰ বোলে একদম সৰুৰ পৰাই পঢ়াৰ প্ৰতি একদম একেবাৰেই মন নাই, একেবাৰেই মন নাই মোক কোৱা মতে, আৰু সেইটো কাৰণে মোক যেনেকৈ কৈছিলে মই তেনেকৈ কৈ দিছোঁ, সেইটো আৰু বেলেগ বুলি নাভাবিব, মানে মানে তেওঁ কোৱা মতে ক্লাছ 8, 9, 10 পৰাই মানে তেওঁৰ মানে বিজনেছৰ প্ৰতি ধান্দা, বিজনেছৰ প্ৰতি মন, আৰু এই মানে জব চব এনেকুৱাবোৰ মানে একেবাৰে প্ৰেফাৰ নকৰে, একেবাৰে ভাল নাপায় বুলি কৈছে দেই মোক কোৱা মতে, আৰু মই সেইটো কাৰণে কৈছোঁ আৰু। গতিকে পঢ়িলে মানে BA 3rd sem পঢ়িলে দেই, তাৰপিছত আৰু পঢ়া শুনা বাদ, একেবাৰে তাৰপিছত পঢ়া শুনা বাদ, মানে BA কমপ্লিট নকৰিলে আৰু সেয়া 3rd sem পঢ়ি সামৰিলে ইমানতে, তাৰপিছত আৰু সেয়া ব্যৱসায়ত ধৰিলে, ব্যৱসায় আৰম্ভ কৰিলে লাহে লাহে, বাকী সেয়াই আৰু তেনেকৈ আৰু কিমান কি কৰিব পাৰে বাকী জনাম আপোনালোকক, আৰু বহুতে সুধি আছিলে বৰ্তমান কি কৰি আছে সেইটোও আপোনালোকক জনাম, আৰু বহুতে সুধি আছিলে যে বৰ্তমান কি কৰি আছে আদিয়ে, আদিয়ে বৰ্তমান সেয়া ব্যৱসায়ত আৰু, ব্যৱসায় মানে মই কৈছোঁ যে আমাৰ এখন মানে কৈছিলোঁ আগতে ধাবা আছিলে এনেকৈ বুলি, ধাবা মানে কি হয়, ধাবা মানে ৱাইন শ্বপ প্লাছ বাৰ কাম ৰেষ্টুৰেণ্ট এনেকৈ আছিলে, মই ভালদৰে আচলতে কোৱাও নাছিলোঁ বাৰু, গতিকে আজি জনাই দিছোঁ, একেলগে আছিলে কিন্তু এতিয়া মানে কি হ'ল একেলগে মানে ভাগ ভাগ কৰিব লগা হ'ল, এইবোৰ আৰু ওপৰৰ নিৰ্দেশ, ভাগ ভাগ কৰিব লগা হ'ল, ৱাইন শ্বপখনো বেলেগ কৰিব লগা হ'ল আৰু বাকী খোৱাখনো বেলেগ কৰিব লগা হ'ল, সেইটো কাৰণে আচলতে মই এনে দেখাইছিলোঁ যে সেইখন মানে ৱাইন শ্বপখন আৰু পিছফালে আছে মানে খোৱাৰ কাৰণে ব্যৱস্থাটো আৰু, কিন্তু এতিয়ালৈকে মানে বনোৱা নাই আচলতে, খোৱাখনৰ মানে কাম আৰম্ভ কৰা নাই, লাহে লাহে কৰিবহে, সেইফালেও লাগি আছে লাহে লাহে আৰু, বাকী হোৱাৰ পিছত মই কৈছোঁ ভালদৰে আপোনালোকক দেখুৱাম বুলি, এতিয়া তেনেকৈয়ে আৰু চলি আছে আৰু গোট খাটকৈ, বাকী সেয়াই আৰু জনাই দিছোঁ, আকৌ কৈ থাকিব নহয় আৰু ভাবিছিলে মানে মই বেলেগৰ দোকানত গৈ বহি আছোঁ এনেকুৱা এনেকুৱা কমেণ্ট কৰিছিলে আৰু তেনেকৈ গৈ মানে বহি নাথাকিবা এনেকৈ এনেকৈও কৈছিলে বহুতে, গতিকে নিজৰ দোকান আৰু তেনেকুৱা বুলি নহয় সদায় গৈ মই বহি নাথাকোঁ, কৈছিলোঁ সেইদিনা যে ঘৰত মানুহ নাছিলে চ' তেনেকুৱাতে গৈ পেলাই মই তাত বহিছিলোঁগৈ বা অকণমান সময় আদিৰ লগত আছিলোঁ সেয়া, আৰু সেইটো মই ভাবোঁ একো বেয়া কথা নহয় নিজৰে, গতিকে তাত বহিবলৈ মোৰ সেইটো আৰু হেৰি আছে আৰু, সেইখন মই বহিব পৰা মোৰ কি ক'ম পাৰিম আৰু মানে মই সেইখন বহিব, গতিকে সেইটো বেলেগ বেলেগকৈ নাভাবিব আৰু লোকৰ নহয় দেই, একেবাৰে লোকৰ নহয়, বাকী সেয়ে তাতে বিজি এতিয়া আদি ৰাতিপুৱা ওলাই যায় আকৌ ৰাতি দেৰিকৈ আহে আৰু দেৰিকৈ মানে বন্ধ কৰি মেলি আহোঁতে দেৰি হয় যে তো দেৰি হয় আৰু সেয়া দিনটো তাতে বিজি, আৰু আজি মোৰ প্ৰশ্নখিনি এইকেইটাই আছিলে, বাকী নেক্সট কুৱেশ্যনখিনি আৰু বহুত কুৱেশ্যন আছে, সকলোৰে কুৱেশ্যনখিনি মই নেক্সট এটা ভিডিঅ'ত ভালদৰে সকলোৰে নাম লৈ লৈ ধুনীয়াকৈ জনাম সকলো কোনে কি কি সুধিছিলে, কোনে মানে কি ক'ব পাৰোঁ আৰু উত্তৰত এনচাৰখিনি দিব পাৰোঁনে নোৱাৰোঁ, সকলোকে চেষ্টা কৰিম দিবলৈ চেষ্টা কৰিম আচলতে যিমান পাৰোঁ, গতিকে সেইটো বেলেগ এটা ভিডিঅ'ত আপোনালোকক নিশ্চয় দিম, গতিকে আজিৰ ভিডিঅ'টো কেনেকুৱা পালে একদম জনাবলৈ নাপাহৰিব, জনাব আৰু কেনেকুৱা লাগিলে, আপোনালোকে সুধি থকা কথাবোৰে জনাই দিছোঁ দেই, বাকী জনাব কেনেকুৱা লাগিছে, আৰু ভিডিঅ'বোৰ আপোনালোকে কম চাইছে আগতকৈ কমকৈ মৰম দিছে, গতিকে কিবা বেয়া পাইছে যদিও ক'ব, আৰু ভিডিঅ' দিয়া অকণমান দেৰি হৈছে মানে মিলাব পৰা নাই, সময়ে মিলাব পৰা নাই, নাজানো আচলতে কেনেকৈ কি হৈছে, আচলতে কাম বুলিবলৈও তেনেকৈ নাথাকে কিন্তু কোনফালে কেনেকৈ সময় গুচি যায় পাত্তাই নাপাওঁ গমেই নাপাওঁ, ভিডিঅ' থাকিয়ে যায় কৰিবলৈ, এডিট কৰিবলৈ বহিবলৈও মানে এনেকুৱা হয় মানে এই কৰিম কৰিম এনেকৈ ৰাখোঁতে ৰাখোঁতে মানে থাকি যায়, কিন্তু নাই দি থাকিব লাগিব ভিডিঅ' ৰেগুলাৰ মই দিবলৈ চেষ্টা কৰিম, আপোনালোকে বিচাৰিছে যিহেতুকে, গতিকে সেয়াই চাই থাকিব, বাই বাই।